আমাৰ মঙ্গলদৈ থানাত 16 জুনত এটা কেছ ৰেজিষ্টাৰ হৈছিলে 323/23। সেই সংক্ৰান্তত এজন ব্যক্তি যি পকা ভাঙি পাৰা বুলি কয় সেই ঠাইৰ এজন ব্যক্তিয়ে তেখেতে এটা এজাহাৰ দিছিলে এখন। সেই এজাহাৰত তেওঁ কৈছিল যে তেওঁৰ গাড়ীৰ বেটাৰী তথা তেওঁৰ ঘৰৰ ইনভাৰ্টাৰৰ বেটাৰী চুৰ হৈছিল যি সময়ত তেওঁ ঘৰত উপস্থিত নাছিলে। আৰু সেই সংক্ৰান্তে আমাৰ এটা অভিযান আমি আৰম্ভ কৰিলোঁ আমাৰ মঙ্গলদৈ থানাৰ ফালৰ পৰা। আৰু সেই সংক্ৰান্তে আমি গম পালোঁ যে যোনখন পকা ভাঙি পৰা যিখন এল পি স্কুল আছে সেই এল পি স্কুলখনৰ পৰাও ৱাটাৰ পাম্প এটা কিছুদিন আগতে চুৰ হৈছে। আৰু সেই বিশেষে আমি যেতিয়া অভিযান আমাৰ আৰম্ভ কৰিলোঁ সেই সংক্ৰান্তে আমি 3জন ব্যক্তিক এৰেষ্ট কৰিলোঁ এই অভিযানত। তেওঁলোকৰ নাম হৈছে আপোনালোকৰ কল্যাণ ডেকা, পংকজ ডেকা, দুয়োজনেই ঔটলাৰ হয়, আৰু এজন ঘনশ্যাম ডেকা ওৰফে তেজপুৰীয়া। তেওঁ এনেই তেজপুৰত তেওঁ পাৰ্মানেণ্ট ৰেচিডেণ্ট আছে, তেওঁ বৰ্তমান মঙ্গলদৈতে ছেটেল। এই 3জনক আমি এৰেষ্ট কৰিলোঁ আৰু তেওঁলোকৰ পৰা আমি বৰ্তমানলৈ 78টা ৱাটাৰ পাম্প, ইনভাৰ্টাৰ বেটাৰী 4টা, চিলিণ্ডাৰ 1টা, প্ৰিণ্টাৰ 2টা, ডেস্কটপ মনিটৰ 2টা, কৰ্ডলেছ মাইক্ৰফোন 2টা, এম্প্লিফায়াৰ 1টা আৰু ইনভাৰ্টাৰ 1টা আমি উদ্ধাৰ কৰিবলৈ আমি ৰিকভাৰী কৰিছোঁ তেওঁলোকৰ মানে পজিশ্যনৰ পৰা। আৰু সেই সূত্ৰেই তেওঁলোকক সোধপোছো কৰা হৈছে আৰু সেই তেওঁলোকৰ সোধপোছৰ পিছতে আমি আৰু এইখিনি যোনখিনি আমাৰ এক্সট্ৰা যিখিনি মানে ষ্টলেন প্ৰপাৰ্টি বুলিয়ে কোৱা যায় তো ষ্টলেন আইটেমছখিনি আমি ৰিকভাৰ কৰিবলৈ সক্ষম হৈছোঁ। আৰু আমাৰ এই সংক্ৰান্তে আমাৰ অভিযানো বৰ্তমান মানে অব্যাহত আছে। ৰিচেণ্টলি আমাৰ কিছুমান ৰিপৰ্টিং হৈছিলে মানে চুৰিৰ ৱাটাৰ পাম্প তথা স্কুলৰ মনিটৰ বেটাৰী এনেকৈ আমি গতিকে এই যিখিনি আমাৰ ৰিকভাৰী হৈছে সেই আইটেমখিনি আমি এতিয়া ভেৰিফাই কৰি আছোঁ যে সেই স্কুলসমূহৰে হ'ব আৰু বেলেগ বেলেগ থানাৰো থাকিব পাৰে ষ্টলেন আইটেমছ, তো সেইখিনি আমি বৰ্তমান ভেৰিফাই কৰি আছোঁ। আৰু ইয়াৰ লগত যিসকল আৰু অতিৰিক্তভাৱে যিখিনি মানুহ জড়িত থাকিব সেইখিনিও আমি শীঘ্ৰে কৰায়ত্ব কৰিম বুলি আমি আশাবাদী। ঘনশ্যাম কত ঘৰ? ইয়াতে ডিআইডি কাষত। ডিআইডি কাষত কি কাম কৰা? যি পাওঁ তাকে কৰোঁ।